নমস্কাৰ বন্ধুসকল, মই কৌশিক আৰু আপোনালোক সকলোকে আমাৰ চেনেল অসমলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। বন্ধুসকল, আপোনালোকৰ 20টা ভেকেঞ্চিজ ৰিলিজ পাইছে। যিসকল ক্লাছ 8 পাছ তেওঁলোকে এপ্লাই কৰিব পাৰিব এই পোষ্টটোৰ বাবে। আৰু ষ্টাৰ্টিং ডেট হৈছে আজি 10 ছেপ্টেম্বৰৰ পৰা আপোনালোকে আজি এপ্লাই কৰিব পাৰে, আজিৰ পৰা এপ্লাই কৰিব পাৰিব। আৰু লাষ্ট ডেট হৈছে আপোনালোকৰ 11 অক্টোবৰ। তেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যিখিনি তাৰ বাবে ডাউনলোড লিংকছ সেইখিনি মই আপোনালোকক প্ৰভাইড কৰি দিম ডেছক্ৰিপশ্যন বক্সত। আপোনালোকে ডাউনলোড কৰি ল'ব, তাৰপৰা আপোনালোকে লৈ ল'ব পাৰিব, বা আপোনালোকক কমেণ্টছ বক্সতো দি দিম মই, তাৰপৰাও আপোনালোকে চাই পেলাই ডাউনলোড কৰি ল'ব পাৰিব এপ্লাইটো। আৰু তাৰপিছত যদি এপ্লাই কৰিবৰ কাৰণে যদি কিবা অসুবিধা পায় তেতিয়াহ'লে জনাব, মই তাৰ বাবে এটা ভিডিঅ' বনাই পেলাই আপোনালোকক আপলোড কৰি দিম। আশা কৰোঁ আপোনালোকে ভাল পাব চাই পেলাই। আৰু আহক এতিয়া পষ্টটো মই কওঁ। এইটো পষ্ট ৰিলিজ পাইছে আপোনালোকৰ APSC ফালৰ পৰা। APSC ফালৰ পৰা এইখিনি গ্ৰেড 4ৰ বাবে 20টা পষ্ট ৰিলিজ আছে আপোনালোকৰ ভেকেঞ্চিজ মানে। আৰু আপোনালোকৰ পে' ব্ৰেণ্ড হৈছে 12,000ৰ পৰা 52,000লৈকে। আৰু গ্ৰেড পে' হৈছে আপোনালোকৰ 3,900 পাৰ মান্থ, মানে আপোনালোকৰ এক্সট্ৰা এইটো। তাৰপাছত অপেন কেটেগৰী হৈছে আপোনালোকৰ পষ্ট 10টা। তাৰপাছত ৰিজাৰ্ভ ফৰ ওমেন, তাৰপৰা 10টাৰ পৰা আপোনালোকৰ 3টা পষ্ট আপোনালোকৰ ওমেনৰ বাবে আছে ৰিজাৰ্ভ। তাৰপৰা আপোনালোকৰ ওমেনসকলৰ বাবে এইটো এটা এডভান্টেজ আছে। আৰু OBC MOBC তেওঁলোকৰ বাবে ভেকেঞ্চিজ আছে 5টা। তাৰ পৰাই আকৌ ৰিজাৰ্ভ ফৰ ওমেন আছে আপোনালোকৰ 2টা পষ্ট, এইটো এটা ভাল খবৰ। আৰু টি ট্ৰাইব যিসকল আছে আদিবাসী কমিউনিটি তেওঁলোকৰ বাবে এটা পষ্ট আছে। আৰু তাৰপিছত SC SC যিসকল আছে তেওঁলোকৰ বাবে 2টা পষ্ট আছে। আৰু ST প্লেইনছৰ বাবে যিসকল কেণ্ডিডেটছ আছে তেওঁলোকৰ এটা পষ্ট আছে। আৰু ST হিলছৰ বাবে যিসকল আছে তাৰ বাবে এটা পষ্টে আছে। আৰু গ্ৰেণ্ড টোটেল পষ্ট হৈছে আপোনালোকৰ 10টা। আৰু ইয়াৰ বাবে আপোনালোকৰ কেণ্ডিডেট আপোনালোকে ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব। যদি আছামৰ কেণ্ডিডেট হয় তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ প্ৰচেছিং ফি হৈছে আপোনালোকৰ 47.20 ৰুপিজ, মানে আপোনালোকৰ 50 টকাই এটা আপোনালোকৰ খৰচা হ'ব এপ্লাই কৰোঁতে। আৰু 47 মানে 50 টকা এপ্ৰক্স ধৰি কৈ দিছোঁ। আৰু জেনেৰেল ষ্টাডিজ, তাৰ বাবে ছাবজেক্টছ আপোনালোকে পঢ়িব লাগিব। জেনেৰেল ষ্টাডিজৰ এৰিথমেটিক্স পঢ়িব লাগিব। তাৰপিছত 20 মাৰ্কছ আহিব। তাৰপৰা GK আহিব আপোনালোকৰ 20 মাৰ্কছ। তাৰপিছত ৰিজনিং আহিব আপোনালোকৰ 20 মাৰ্কছ। ছ'চিয়েল ছায়েন্সৰ পৰা আহিব আপোনালোকৰ 20 মাৰ্কছ। ছায়েন্সৰ আহিব আপোনালোকৰ 10 মাৰ্কছ। আৰু এলিমেণ্টেৰী ইংলিছৰ ফালৰ পৰা আহিব আপোনালোকৰ 10 মাৰ্কছ। আৰু ফেজ 2ৰো এটা ইণ্টাৰভিউ হ'ব। সেইসকল ভিডিঅ'টো প্লিজ ভাল পাইছে যদি প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আশা কৰোঁ আপোনালোক সকলোৱে ভালে পাইছে। থেংক ইউ।